মই বৰ দুখ পাইছো আপোনালোকে মোৰ লগত নিমখ হৰামি কৰিছে প্লিজ স্যার এনেকুৱা শব্দ নকব আমি কোনখিনি ভুল কৰিছো এটো কওক আমাৰ কোম্পানী বদনাম ওলাইছে কাৰণ এই ক্ষেত্ৰত আমাৰ কোম্পানী কিছু ভুল হৈছিল যোৱা বছৰৰ হেখৰ কামবোৰ বাদ দি যিমানখিনি প্ৰজেক্ট কৰা হৈছিল কেতিয়াও সলিয়া কনষ্ট্ৰাকচন কোম্পানীৰ ওপৰত কোনোদিনেই মানুহে আঙুলি টুৱাব পৰা নাছিল কিন্তু হেখৰ দুই চাৰি বছৰৰ কাম অতি বেয়া হৈছে ছাৰ এইটো যে আমাৰ এনেকুৱা কাম হবলৈ পালে কেনেকে ছাৰ এই কামটোৰ বিষয়ে জগতদাইহে ভালকৈ জানিব জগত ছাৰ তুমিয়ে কোৱা তুমি থাকোঁতে এনেকুৱা হবলৈ পালে কেনেকে ছাৰ আমি আপোনাক সেইটোৱে বুজাব বিচাৰিছিলোঁ আমাৰ অফিচৰ কৰ্মচাৰীসকলে একো ভুল কৰা নাই অসমৰ ইঞ্জিনিয়াৰে কেতিয়াও কোম্পানীৰ লগত বেইমানি কৰিব নোৱাৰে আৰু কোভিডৰ পিছত যিবোৰ ইঞ্জিনিয়াৰ অনা হৈছিল এইবোৰ সকলোবোৰ তেওঁলোকেই কৰিলে হয়তো ভৱিষ্যতলৈ এনেকুৱা কিবা হ'ব বুলি জানিয়েই তেওঁলোক কোম্পানীৰে গুচি গ'ল ছাৰ মই সেইবোৰ একো নাজানো জগত আমাৰ কোম্পানীৰ লগত কোনে কি কৰিছে সেইটো তদন্ত হ'ব লাগে দোষী কোন মই জানিব লাগিব যোৱা দুবছৰ যিকেইটা বিল্ডিং নিৰ্মাণ কৰা হৈছিল মাটিৰ পাৰ্মিশ্যন লোৱাৰ পৰা মেটেৰিয়েল কি কি ইউজ কৰিছিল ক'ৰ পৰা অনা হৈছিল কিমান দামত অনা হৈছিল সকলোবোৰ মই চাব বিচাৰিছোঁ আপোনালোকে প্ৰজেক্টৰ ফাইলবোৰ উলিয়াওক ফাইলবোৰ ৰিঅ'পেন কৰি তাত চাওক যে কি কি মেটেৰিয়েল ইউজ কৰিছিল ক'ৰ পৰা সেইবোৰ ক্ৰয় কৰা হৈছিল কিমান দামত ক্ৰয় কৰা হৈছিল মই সকলো এবাৰ চাব বিচাৰিছোঁ আমাৰ কোম্পানীৰ লগত টাই আপ থকা যিমানবোৰ হাৰ্ডৱেৰ ফাৰ্ম আছে সকলোৰে লগত যোগাযোগ কৰা কোনে কিমান দামত বস্তু আনিছিল সেইবোৰ মোক লাগে বস্তুবোৰ আহি যেতিয়া গুদামত পৰিছিল তেতিয়া সেইবোৰ কোনে ৰিচিভ কৰিছিল সেইটো মোক লাগে চাওক সময় কম আছে আপোনালোক কামত লাগক পিছে হেৰি নহয় গাঁৱৰ ৰাইজৰ লগত কথাবোৰ পাতিলানে কথাবোৰ পাতিলো এই মই গোটেই ৰাইজৰ আগত একেবাৰে আঁঠুপিঠু কাঢ়ি তামোল পাণো দি কথাখিনি পাতি ভালকে বুজাই বহাই কৈছো তেওঁলোকে মানি ললেনে এয়া প্ৰথমতে মানি লোৱা নাছিলে অলপ তিৰস্কাৰে কৰিছিলে তাৰপিছত আৰু সেই আঁঠুপিঠু কাঢ়ি যেতিয়া তামোল পাণো দিলো তেতিয়া মোটামুটি সৈমান হৈছে আৰু এতিয়া ৰাইজৰ লগত এক হৈ থাকিবলৈ হ'লে আমি উদাহৰণী ভোজ এটা দিব লাগিব হয় নেকি ৰাইজে কথাবোৰ এতিয়াও ইমানকৈ ধৰি থাকিব লাগেনে নক'ব আৰু এই হৰিপ্ৰসাদ চলিহাৰ দৰে বিশ্বাসঘাতক মানুহজনৰ ঘৰলৈ কুঁহিক বিয়া দিয়াৰ কাৰণে এনেকুৱা দশা হ'ল এতিয়া অংকিতৰ কথাবোৰ কোৱাত মানুহ সৈমান হৈছেগে এতিয়া আৰু ৰাইজে যেনেকৈ কৈছে তেনেকৈ কামখিনি কৰি উদ্ধাৰ হোৱাটোহে কথা আৰু মই ৰাইজক কৈ আহিছো বোলো আগলৈ আৰু এনেকুৱা ভুল নকৰো দিয়ক ভালে হ'ল দিয়া ৰাইজখন এৰি থাকিব নোৱাৰি আৰু গাঁওখনো এৰি থাকিব নোৱাৰি এৰা ঘৰখনত সোমাই চাফ চিকুণ কৰি গোসাঁই ঘৰটো চাকি এগছ জ্বলাই থৈ আহিছো ভালে কৰিলা দিয়া জগত ছাৰ হৈছে কি কথাবোৰ মোক ভাঙি পাতি ক'বানে ছাৰ আচলতে যিকেইটা প্ৰজেক্টত গণ্ডগোল লাগিছে সেইকেইটা ফাইল ছাৰ এই ছিষ্টেমত নাই ছাৰ কি কোনোবাই পাৰ্মানেণ্টলি ডিলিট কৰি দিছে ছাৰ প্ৰজেক্টৰ ফাইলবোৰ ছিষ্টেমৰ পৰা আমি ৰিকভাৰী কৰিব পাৰোঁ নেকি চাই আছোঁ ছাৰ কিন্তু পৰা নাই ছাৰ এইবোৰ কি কৈছা জগত মেইন ছিষ্টেমৰ পৰা ফাইলবোৰ নাইকিয়া হ'ব কেনেকে ময়ো কথাটো একেবাৰে ধৰিব পৰা নাই ছাৰ আচলতে ছাৰ যোৱা বছৰ আমাৰ লেণ্ড কানেকশ্যনটোত অলপমান প্ৰব্লেম আছে লগতে ছাৰ আমাৰ ছিষ্টেমবোৰ অলপ শ্ল' হৈ গৈছে কিছুমান ছাৰ ছিষ্টেমত আমাৰ ছফ্টৱেৰ আপডেট কৰিবলগীয়া হৈছিল আৰু ছফ্টৱেৰ আপডেট কৰোঁতে চাগে ছাৰ কিছুমান ছাৰ পাৰ্মানেণ্টলি ডিলিট হৈ গৈছে চাগে
বেকআপ ফাইল যিবোৰ আছে সেইবোৰ চোৱা। নাই ছাৰ, বেলেগ প্ৰজেক্টৰ বেকআপ ফাইলবোৰ পোৱা গৈছে, কিন্তু ছাৰ লাষ্ট 5 বছৰমানৰ পৰা একো বেকআপ নাই ছাৰ আমাৰ হাতত। বাট ননচেন্স, কি কৈছে এইবোৰ? ছাৰ মই সঁচাকৈ কৈছোঁ, আমি কিন্তু বহুত ট্ৰাই কৰিছোঁ কিন্তু বেকআপটো আনিব পৰা নাই নহয় ছাৰ। জগত, তুমি মোৰ মূৰটো নষ্ট নকৰিবা, এতিয়া ছফ্টৱেৰ ইঞ্জিনিয়াৰ এজন মাতা। হ'ব ছাৰ। এই ফাইলটো চাওকচোন আপোনালোকে, এইটো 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 হেল্ল' সদ্যহতে গাঁৱৰ ৰাইজৰ বাবে তুমি যি কৰিব লাগে সেইবোৰ বাৰু কৰিলা, কিন্তু কুঁহিৰ বাবে আমি যি কৰিব লাগে সেইখিনি আমি কৰিব পৰা নাই। আমিনো আৰু এতিয়া তাৰ কাৰণে কি কৰিম দাদা? মানে কুঁহিৰ বিয়াৰ কথাটো তোমালোকে গুৰুত্ব দিয়া নাই। আজি থানাৰ অচিজনে লগ পাই মোক কৈছে কুঁহিয়ে বোলে অংকিত আহিব আহিব বুলি থানাত খবৰ লৈ থাকে। এতিয়াও তাই এটা বিশ্বাস লৈ জীয়াই আছে, বিশ্বাসটো বাৰু থাকক, কিন্তু এই বিশ্বাসখিনি জানো এদিন সঁচা হ'ব, আৰু এই দুৰ্ভাগ্যবোৰ জানো এদিন সৌভাগ্য হৈ তাই জীৱনলৈ নতুন দিন আহিব। তাই আনক হাঁহি থকাটো বিচাৰে, কিন্তু তাই জানো নিজে হাঁহিব পাৰিব? কোৱাচোন তুমি। আপুনি কোৱা কথাবোৰ মই বুজি পাইছোঁ দাদা, কিন্তু কুঁহিক জানো আমি বিয়া হ'বলৈ মান্তি কৰাব পাৰিম? আৰে আমি যদি নোৱাৰোঁ তেতিয়াহ'লে কোনে কৰিব? মই মোমায়েক, তুমি দেউতাক, আমি পাৰিব লাগিব। মুঠতে আমি জীয়াই থাকোঁতে কিবা নহয় কিবা এটা কৰিব লাগিব। যেতিয়া তাইৰ ঘৰখন সুন্দৰ হ'ব তেতিয়াতো আমাৰ চিন্তাৰ বিষয় একোৱেই নাই। আজি 8-9 মাহে তাইক একেকিটা কথাকে বুজাই আছো, কৈয়ে আছো, কিন্তু একো ফল ধৰা নাই। মানুহবোৰ বৰ ব্যস্ত বুজিছা, কোনে কাৰ কথা চিন্তা কৰিব তুমিয়ে কোৱাচোন বাৰু। আজি যিবোৰ বন্ধুবৰ্গ তাইৰ লগত কথা পাতে সেইবোৰ বাৰু তাই জীৱনত সদায় থাকিব জানো? পৰিও এদিন বিয়া হ'ব, তাৰপিছত তাইৰ নিজৰ সংসাৰ এৰি কুঁহিৰ লগত থাকিব জানো? মই নিজে অকলশৰীয়া, মই বহু কথাই বুজি পাওঁ বিজন। দাদা তোমালোক আছা, তথাপিও গাঁৱৰ ঘৰখনত কেতিয়াবা বৰ অকলশৰীয়া অনুভৱ কৰোঁ। আজিকালি মানুহবোৰ বৰ ব্যস্ত, কোনো কাৰো খবৰ ল'বলৈ সময় নাই। হয়, আপুনি কোৱা কথাবোৰ আমি ভাবিব লাগিব, তাইক তাইক আমি বুজাব লাগিব। ভানুৱেও কথাবোৰ মোক কৈছে, এতিয়া আপুনি আহিছে যেতিয়া ভালেই হৈছে। আমি সকলোৱে মিলি এবাৰ কিবা এটা কৰি কথাবোৰ ভালকৈ বুজাব লাগিব। আহক ছাৰ, এখেত আহিছিল। নমস্কাৰ। আহি পালে আপুনি, আমাৰ ছিষ্টেমৰ পৰা কিছুমান বস্তু আপুনি ৰিকভাৰী কৰি দিব লাগে, কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্টছ আমাৰ ছিষ্টেমৰ পৰা নোহোৱা হৈছে। নোচোৱাকৈ ক'ব নোৱাৰিম ছাৰ, প্লিজ এবাৰ চাই দিয়কচোন। জগত, তুমি তেখেতক হেল্প কৰি দিয়া। হ'ব ছাৰ, বলক। কথাবোৰ ঘূৰাই পকাই থকাতকৈ চিধা চিধি কোৱাই ভাল হ'ব। কালি তোৰ দেউতাই ৰঙাগড়াৰ পৰা আহিছে আৰু গাঁৱৰ ৰাইজে উদ্ধাৰ কৰিম বুলি কৈছে। সেইখিনি কথা মই মাৰ পৰা গম পাইছো। এতিয়া আচল কথা হ'ল, তই দ্বিতীয় বিবাহৰ কথা ভাবিব লাগিব। কি মাও, এতিয়া আমি ভাবি গুণি এইটো বাহিৰে দেখোন একো উপায় পোৱা নাই। অংকিত আৰু ঘূৰি নাহে কুঁহি, চাওঁতে চাওঁতে 8-9 মাহ পাৰ হৈ গ'ল, তাৰ জানো কিবা খবৰ পালি? তোমালোকে ইমান নেগেটিভ কথা চিন্তা কৰিব পাৰা নে মা? এইটো কি নেগেটিভ চিন্তা হ'ল কচোন? যোৱা কেইমাহত তই তাৰ খবৰ আহিছে আহিছে বুলি কেইবাৰ থানালৈ গলি, কেইবাৰ অফিচাৰজনক ফোন কৰিলি, তাৰ কিবা ফল পালিনে? মা, তোমালোক ইমান অধৈৰ্য নহবাচোন,
মই কৈছো নহয় অধৈৰ্য হবলগীয়া একো কথাই নাই, সকলো ঠিক হব, এদিন অংকিত ঘূৰি আহিব। অংকিত ঘূৰি নাহে, মই কৈছো নহয় অংকিত ঘূৰি নাহে বুলি। ম এতিয়া আৰু তোৰ মতে একো নহব, আমি যি ভাবিছো তই এতিয়া সেইমতে কৰিব লাগিব। মা মই নাও তোৰ ভালৰ বাবেহে আমি এইবোৰ কৰিব খুজিছো, এবাৰ আমাৰ কথা নহলেও অন্তত নিজৰ কথাটো ভাবচোন তই। আইম চ' ছৰি ছাৰ, মই বহুত চেষ্টা কৰিলোঁ কিন্তু প্ৰজেক্টৰ ফাইলবোৰ ৰিকভাৰী কৰিব নোৱাৰিলোঁ। কি কাৰণে ফাইলবোৰ ছিষ্টেমৰ পৰা নোহোৱা হ'ল? ছাৰ এইটো ছিষ্টেমৰ পৰা কোনোবাই পাৰ্মানেণ্টলি ডিলিট কৰিছে। ছাৰ আপোনালোকে কোৱা আন আন প্ৰজেক্টৰ ডকুমেণ্টছবিলাক মই ঠিকে পাইছোঁ কিন্তু এইটো পাৰ্টিকুলাৰ প্ৰজেক্টৰ কোনো ধৰণৰ ডকুমেণ্টছ মই ছিষ্টেমত বিচাৰি নাপালোঁ ছাৰ। আৰু ছিষ্টেমটো মই ভালেই দেখিছোঁ, কোনো ধৰণৰ ছফ্টৱেৰ প্ৰব্লেম বা কোনো ধৰণৰ ভাইৰাছৰ প্ৰব্লেম ইয়াত নাই। মই ৰিচাইকেল কৰিবলৈ বহুত চেষ্টা কৰিলোঁ কিন্তু নোৱাৰিলোঁ ছাৰ। ছিষ্টেমৰ পৰা কোনে ডিলিট কৰিব পাৰে? এয়াতো আমাৰ অফিচৰে কোনোবাই কৰিব লাগিব। সকলো ওলাই যাব ছাৰ, মোক ছাৰ আপুনি অকণমান সময় দিয়ক, মই উলিয়াম এই কামটো কোনে কৰিছে। মোৰ বোধেৰে ছাৰ ইয়াত বহুত মানুহ জড়িত হৈ আছে, যি হৈ আছে কোনোবাই ভিতৰি সকলো কৰি আছে। ছাৰ মই তেনেহ'লে এতিয়া যাব পাৰোঁ? আহক মই আপোনাক আগবঢ়াই দিছোঁ, হয় আহক। কোনে মোৰ লগত এইটো বেইমানি কৰিছে মই নাজানো কিন্তু হৰিপ্ৰসাদ চলিহাৰ লগত এনেকুৱা কৰি ভুল কৰিছে। আপোনালোকেতো মোক ভালকৈ জানে, মানুহটো মই কি আছিলোঁ, এতিয়া মই ভাল হৈছোঁ। আপোনালোকে মোক সঁচা কথাবোৰ কৈ দিলে ভাল পাম, কি কাৰণে মোৰ লগত এনেকুৱা বিশ্বাসঘাতকতা কৰিলে মই জানিব বিচাৰিছোঁ। মোৰ বেয়া সময়খিনিত মোৰ বিশ্বাসী মানুহখিনিয়ে মোৰ লগত এইখিনি কৰিব পাৰে বুলি মই সপোনতো ভবা নাছিলোঁ। চৌব্বিছ ঘণ্টা সময় দিছোঁ, কোনে মোৰ লগত এনেকুৱা কৰিলে নিজে কৈ দিলে ভাল। আৰু যদি মই বিচাৰি উলিয়াবলগীয়া হয় তেনেহ'লে কিন্তু কথাটো বেয়া হ'ব। সদায় সদায় একেবোৰ কথাকে কৈ মোক অশান্তি নকৰিবা মা। ইয়াত অশান্তি হ'বলগীয়া কি কথা হ'ল বাৰু? নহ'লেনো কি দেউতা, মোৰ ভাগ্যত যি আছিল সেয়া হৈ গ'ল। এতিয়া অংকিত যদি ঘূৰি নাহে তাৰ স্মৃতিখিনি লৈ মই জীয়াই থাকিব পাৰিম। জীৱনটো আগুৱাই যাবলৈ মোক আনৰ সহায় নালাগে, পৃথিৱীত আৰু অকলশৰীয়া মানুহ নাই নেকি? সময়ে মোক বাদ দেখুৱাব। তই আমাৰ সুখৰ কাৰণে তোৰ সিদ্ধান্ত সলনি কৰিব নোৱাৰনে মা? সদায় আমি তোৰ কথাই শুনি আহিছো, এবাৰ অন্তত তই আমাৰ কথা শুনচোন। অংকিতক তোৰ পছন্দ হওঁতে আমি কি বিচাৰোঁ সেইটোতো তই এবাৰো নাভাবিলি, এতিয়াতো শুন। আমি তোৰ বেয়া চিন্তা কৰা নাই, কেতিয়াও নকৰোঁ। তোৰ হাতত জীৱনৰ বহুত সময় আছে, এদিন নহয় এদিন তোক তোৰ সংগীৰ প্ৰয়োজন হ'ব যি তোক বুজি পাব। তেনেকুৱা মানুহ অংকিতৰ বাহিৰে বেলেগ ওলাব জানো? কিয় নোলাব? চা কুহি, অংকিতৰ মাকেও অংকিতক হেৰুৱাই ভাঙি পৰিছিল কিন্তু এতিয়া লাহে লাহে তেওঁ নিজকে চম্ভালিব পৰা হৈছে, তেন্তে তই নিজকে চম্ভালিব নোৱাৰিবি কিয় কচোন? তই দিনে ৰাতিয়ে দি থাকে সপোনে তাৰ কথাই ভাবি থাকো কাৰণে তাকে দেখি থাক, তাক পাহৰিব পৰা নাই। মা মামা দেউতা, আপোনালোকে যি সিদ্ধান্ত ল'বলৈ কয় মই তাকেই লওঁ, মাত্ৰ এইটো কথা নক'ব, এই কথাটো মানি ল'বলৈ নক'ব দেউতা, অংকিতে দুখ পাব, আপোনালোকে বুজিবলৈ চেষ্টা কৰকচোন। অংকিত জীয়াই থকা নাই, তোক কিমানবাৰ ক'ব লাগে আৰু তই কথাবোৰ কেতিয়া বুজি পাবি? তেনেকৈ নক'বচোন মামা, অংকিত আহিব, সি খুব সোনকালে আহিব, আৰু চোৱা ময়ো ঠিকে আছো, দেখিছানে মই ঠিকে আছো, তোমালোকে যেনেকৈ কোৱা মই তেনেকৈ গাঁৱলৈ যাম, গাঁৱৰ ৰাইজৰ ভৰিত ধৰি সেৱা কৰিম, মই উদ্ধাৰো হ'ম, আপোনালোকে মোক যি কয় মই তাকেই কৰিম, কিন্তু মোক বিয়া হ'বলৈ নক'বা মামা, মোক বিয়া হ'বলৈ নক'বা।